ইদিবিনে আমি গুটেই কথাখিনি এইমস এন্ড অবজেক্টিভস অফ রাতিপুৱা ফার্স্ট অফ আমাৰ আলোচনা কৰা হৈছে রাতিপুৱা আলোচনা কৰা যিখিনি উদ্দেশ্য তাৰ মেইন কথাটো নাটকটো আপোনাৰ অবজারভেশনটো আহিব অবজারভেশনৰ দ্বাৰা আমি আমাৰ এনভাইৰনমেণ্টত বিভিন্ন ধৰণৰ কেৰেক্টাৰবিলাক ইমিটেট কৰিব লাগিব এইখিনি যে আনাটাৰ কথা মই কওঁ ইয়াৰ লগত ৰিলেটেড ইভেন শংকৰদেৱে তেওঁ যেতিয়া বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ সময়ত ধৰ্মৰ যিবিলাক তাত্ত্বিক কথা এই কথাবিলাক অকল লিখিতভাৱে নহয় তাৰ সহায় লৈছিল কি নাট ভাওনাৰ সহায় লৈছিল মুখাৰ সহায় লৈছিল হয়নে নহয় কিন্তু এই মুখা বা ভাওনাৰ জৰিয়তে আমাৰ বৈষ্ণৱ ধৰ্মৰ যিবিলাক তাত্ত্বিক কথা এই কথাবিলাক ৰাইজক বা আমাৰ যিখিনি ধৰক গুৰুসকল যিসকলক আছে বা শিষ্য যিসকলক আছে আমি তেওঁলোকক মটিভেট কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ সেয়া 550 বছৰ আগতে শংকৰদেৱে কৰি থৈ গৈছিল এতিয়া আমাৰ শিকনিখন দিশত বিশেষকে এইটোৰ ওপৰত গুৰুত্ব দিছে ক্লাছৰুমত বা বিদ্যায়তনিক দিশত যিবোৰ আমাৰ ছাবজেক্ট আছে এই ছাবজেক্টবিলাক মই আগতে কৈছো যে বিদ্যালয়লৈ অহাৰ আগতে ল'ৰা ছোৱালীয়ে নৃত্য গীত মাত ছবি অঁকা নাটক হেন তেন এই গোটেই কথাবিলাক আজিকালিতো আৰু বেছি ভাল হৈছে কাৰণ ইয়াতে অডিঅ' ভিজুৱেল যিবিলাক মাধ্যম আছে মাধ্যমৰ জৰিয়তে তেওঁলোকে শিকিয়ায় আৰু সৰহসংখ্যক মানুহে আচলতে ব্যক্তি মাত্ৰেই অকমান কলা সংস্কৃতিৰ প্ৰতি তেওঁলোক আকৰ্ষণ গতিকে তেওঁলোকে ভাল পোৱা বা তেওঁলোকক সহজে আকৰ্ষণ কৰিব পৰা যদি কিছুমান ক্ৰিয়াকলাপৰ জৰিয়তে আমি বিদ্যালয়ত সেই কামটো কৰো তেতিয়াহলে আমাৰ বিদ্যায়তনিক দিশত যিবিলাক বিষয় আছে বিষয়ৰ যিবিলাক তাত্ত্বিক কথা আছে এই কথাবিলাকৰ যিবিলাক জটিলতা আছে এই জটিলতাবিলাক সহজে হাৰ হ'ব এতিয়া পূৰ্ণাংগ আমি নাটক বুলিও কবলৈ যোৱা নাই আমি চৰিত্ৰ অভিনয় বুলি কৈছো চৰিত্ৰভিনয়ত বিদ্যালয়ত বা শ্ৰেণীকক্ষত ধৰক ল'ৰা ছোৱালীয়ে তেওঁলোকে যিটো ইউনিফৰ্ম আছে সেই ইউনিফৰ্ম পিন্ধিয়ে আমি কিছুমান বিষয়বস্তু এনেকে অভিনয় কৰিম কিন্তু তাতে যাতে আমি চিনিও পাব লাগিব যে সেইটো ৰাম সেইটো ৰহিম সেইটো অজন্তা সেইটো ৰাহুল এই কথাবিলাকো আমি গম পাম মেকআপ নকৰা কৰি ক্লাছৰুমৰ 45 মিনিটৰ সময়তে আমি ল'ৰা ছোৱালীখিনিক 2 বা 3টা বা 4টা ভাগত ভগাই সৰু সৰু সেইবিলাক স্ক্ৰিপ্টবিলাক হ'ব 8 মিনিটৰ ভিতৰত বা 10 মিনিটৰ ভিতৰত কৰিব পৰা হাৰ্ডলি 12 মিনিটো নহয় 8 মিনিটেই দিছে সেই 8 মিনিটত এটা স্ক্ৰিপ্ট ডেভেলপ কৰি ল'ৰা ছোৱালীক আমি এডুকেশ্যনেল যিটো আমাৰ কণ্টেণ্ট সেই কণ্টেণ্টটো ইজিয়াৰ কৰাৰ কাৰণে কিছু এক্টিভিটি আমি ল'ব পাৰোঁ ধৰি লওক আপোনাক মই এটা কথা কৈছো এটা ক্লাছত এটা ল'ৰা আছে বিৰাট দুষ্ট ল'ৰা মানে ল'ৰাটো কেনেকুৱা আহি আপোনাৰ কান্ধত উঠে টেবুলত উঠে উঠি বেলেগৰ চাৰ্টত সি চিয়াহী মাৰিলে তাক অধিক দুষ্টামী বুলি ক'ব পাৰি এতিয়া এনেকুৱা কোনো ক্ৰিয়াকলাপ আমাৰ নাই যি যি ধৰণৰ ক্ৰিয়াকলাপেৰে সেই ল'ৰা ছোৱালীটোক আমি কণ্ট্ৰল কৰিব পাৰোঁ ছয়গাঁৱত এখন স্কুলত আজিৰ পৰা প্ৰায় 1.5 বছৰ আগতে এইটোৰ এটা ষ্টাডি কৰিছিলোঁ খুব ভাল লাগিছিল যে সেই ল'ৰাটো কোনেও পোৱা নাই তেতিয়া আমি এটা গ্ৰুপ গৈছিলোঁ গৈ এখন স্ক্ৰিপ্ট ডেভেলপ কৰিছিলোঁ 10-12 মিনিটৰ আৰু সেই স্ক্ৰিপ্টখনত 6টা কেৰেক্টাৰ আছে আৰু সেই 6টা কেৰেক্টাৰত আমি সেই দুষ্ট যিটো ল'ৰা মই আগতে গৈছো ইমাজিন কৰি লওক ছবিখন হাফ পেণ্ট পিন্ধা চাৰ্টটো লেতেৰা বুটাম নামাৰা ইখনতে বেঞ্চৰ পৰা সিখনত জঁপিয়াই পেলাই ইয়াৰ টিফিন চুৰ কৰে ইয়াৰ তাত চিয়াহী মাৰে এনেকুৱা ধৰণৰ এটা কেৰেক্টাৰ সেই কেৰেক্টাৰটোক কণ্ট্ৰল কৰাৰ কাৰণে আমি যিখন স্ক্ৰিপ্ট ডেভেলপ কৰিলোঁ সেই স্ক্ৰিপ্টত সেই ল'ৰাজনক দিলোঁ সেই ক্লাছটোৰ টিচাৰ চাব দেই চাইকি তাক টিচাৰ বনাই দিলো আৰু আন এটা ল'ৰা তাত 6টামান কেৰেক্টাৰ আছিল আন এটা ল'ৰাক এনেকেই তাক বনালো সেই কেৰেক্টাৰটো এনেকুৱা দুষ্ট বনালো যিটো আছিল তাতকৈ 10 গুণে বেছি দুষ্ট এতিয়া ই কি কৰে এইটো টিচাৰ হ'ল এইটো কণ্ট্ৰল কৰিব লাগে আপুনি বিশ্বাস কৰক প্ৰায় 8 দিন চলিছিল সেই ৱৰ্কশ্বপটো আৰু সেই স্ক্ৰিপ্টটোত সেই ল'ৰা আছিল গাঁওবুঢ়া আছিল 14 জনমান ষ্টুডেণ্ট আছিল ক্লাছৰুম চিটুৱেশ্যনত এনেকুৱা সংলাপ দি দিয়া হ'ল সেই সংলাপত এনেকুৱা বল্ড কিছুমান কথা থাকিল যি কথাৰ দ্বাৰা সি কিন্তু নমনীয় হৈ গ'ল পিছত হেডমাষ্টাৰে 2 মাহৰ পাছত আমাক ক'লে ছাৰ কি জাদু লগালে নাজানো আমাৰ এই অঞ্চলত সকলোৱে জানে এই ল'ৰাটোক সেয়া দুষ্ট সি কিন্তু কণ্ট্ৰলত আহিল ছাৰ আজিকালি যথেষ্ট কুল ধীৰ আৰু স্থিৰ এইটো এটা কথা হ'ল
এটা কথা ধরক আপনার ক্লাসরুমত এজনি বহুত ধরনের আমার কি প্রবলেম আছে প্রবলেমটা ফাইন্ড আউট করিব লাগিব খুব খরকে কইছো যে প্রবলেমটা আমি ধরক বর্ণ বৈষম্যতা আমার সমস্যা আছে কোলা আর বগা ধরক চল্লিশ জন ধরিত্রী নামের একটা ক্যারেক্টার আছে ছোৱালী তার বয়স বারো বছর তাই সকলে কলি কলি এনেকে যোগায় এই আপনাদের জানে এই বাস্তবিক এটা তাই কিন্তু খুব সুন্দর নাচে এইবার ইন্টার ডিস্ট্রিক্ট ডান্স কম্পিটিশন ধরিত্রী সিলেক্ট হল তার তাই নির্বাচন করা হল তাই তাহলে ডিস্ট্রিক্ট ওয়াইজ ক্যাপ তাই নাচ পরিবেশন করবলে যাব এটা তাই তো এগেইনস্ট পার্টি একটা আছে গ্রুপ আছে সিহতে এনেকে হাই বলে ধরিলে ওই তাই তুমি নাচি করবে যাব বুঝছে না ওই কি নাচ নো লাগিব কি মান পাউডার লাগিব এটা কি এনেকে তাই জুকাবলে ধরিলে ইচ্ছা কর তাই ক্লাসত আহাবাদ দিলে আর তাই কান্দিবলে ধরিলে কুড়িলে তুমি ইয়া কি কম কিছু হেড টিচারে যে তোমার কথা কি স্যার মই আজি পৰা ক্লাসত নাযাওঁ মোক ইহঁতে কলি কলিকে জোকায় আৰু কৈছে তই মই এনে নাচিবলৈ গলে বহু কেজি বুলি পাউডাৰ আৰু স্নো লাগিব গতিকে এয়া যেতিয়া ক্লাছৰুমত টিচাৰ আহি অহাৰ পিছত চবকে সুধিলে চবে মনে মনে থাকিল ইটো ইটো চিপুটে তাৰপিছত সুধিলে তুমি কোৱাচন ধৰিবি কোনে বোলে ইহঁত কিলে তাৰপিছত এটা সময়ত ডিষ্ট্ৰিক্ট ইণ্টাৰ ডিষ্ট্ৰিক্ট কম্পিটিশ্যনত গ'ল গৈ পেলাই তাই খুব সুন্দৰ নৃত্য পৰিৱেশন কৰিলে পরিবেশন করার পর পিছদিনা ক্লাস আহিলে আকো তাই জুকালে ওই কলিয়ে কালি কি নাচিলে হ্যাঁ এনেকে কলি ঘটাই শিখুতে তাই তারপর ক্লাস নহার দরে হেডমাস্টার তারপর স্টেট টিচার আর গাঁবুড়া মিলি তাই আকো লো কিন্তু ইমানে আনন্দদায়ক কথাটো আহার প্রায় বিশ দিন মান পিছত হঠাৎ এখন পিয়নে দেই ক্যারেক্টার কিন্তু থাকিল পিয়ন থাকিল হেডমাস্টার থাকিল ধরিত্রী থাকিল এই কথাগুলো গাঁবুড়া থাকিল বললে না সবমান ক্যারেক্টার আর স্টুডেন্ট কিন্তু থাকিলে পিয়ন আহি এখন সিটি দিলে স্যার এখন সিটি সিটিখনতো পড়িলে পড়ার পাছত দে ইন্টার ডিস্ট্রিক্ট নৃত্য পরিবেশনত ধরিত্রীর বসুমাতারী ফার্স্ট প্রাইজ যেটো এজন কি আছিল এটা ফেমিলি
মহিলা গৰাকী একেবাৰে পঢ়া শুনা তেওঁ নাজানে, তেওঁ কোনো ধৰণৰ বাক্যই পঢ়িব নাজানে। এখন চিঠি আহি হঠাতে মঞ্চত দেখা গৈছে সূতা কাটি আছে মহিলা এগৰাকীয়ে। তাৰপিছত পিয়ন এটা সোমাই আহিছে, অ বাইদেউ এই ছাৰ নাই নেকি, এইখন চিঠি লওকচোন, ছাৰ নাই চহৰলৈ গৈছে, যে ছাৰ কেতিয়া আহিব, তিনিদিন পিছত আহিব, বাইদেউ ছাৰ অহাৰ লগে লগে কিন্তু চিঠিখন দি দিব। তাৰপিছত চিঠিখন আছিল নেশ্যনেল এৱাৰ্ড পোৱা, সেইখনত ৰাষ্ট্ৰপতি পুৰস্কাৰ পাব, মানে আপোনাৰ সেই শিক্ষকজনে তেওঁ পুৰস্কাৰটো আনিবলৈ যাব লাগে। এতিয়া তেওঁ কি কৰিছে, সেই চিঠিখনটো কি আকৌ বুজি বুজি নাপায়, তেওঁ কি কৰিছে নেপটেলিন টেপটেলিন দি পেলাই ট্ৰাংকৰ ভিতৰত সোমাই থৈ দিছে। তাৰপিছত মাষ্টৰ টাষ্টাৰ আহিছে, আহি পেলাই একো নাই, টাইম গুচিয়ে গৈছে। কেইদিনমান পিছত আৰু এখন লেটাৰ আহিল যে এনেকে ৰাষ্ট্ৰপতি পুৰস্কাৰ প্ৰাপ্ত অসমৰ বিশজন ইয়াৰ ভিতৰত শিক্ষকৰ ভিতৰত আপুনিও আছিল, আপুনি কিয় যোৱা নাই, খবৰ ল'বলৈ আহিল এই স্কুলৰ আই এছ এ ইন্সপেক্টৰ স্কুলে। চিঠিটো মই পোৱা নাই। তেতিয়া এই বাইদেউ হৈছে, এ ৰ'বচোন, আকৌ এটা কথা, বিভিন্ন কলোকিয়েল লেংগুৱেজ ইউজ কৰে নহয়, আমি সেইটোও কৰোঁ যে ছয়গন কৰিলোঁ, তাৰ এটা টিপিকেল লেংগুৱেজ আছে, সেইটো লিপছত দি দিলোঁ, লিখিতও দিলোঁ, সেইটো দি পেলাই খুব ইণ্টাৰেষ্টিং কৰাই লওঁ। তাৰপিছত এ ৰ'ব, আইচি মাত্ৰ এখন চিঠি, এইবুলিতো চিঠিখন দেখালে, বুঢ়া বুঢ়ী লাগিল কাজিয়া। ওচৰৰে এজন আই সংবাদকে আহিল যে আচলতে আপোনালোকে কিয় কাজিয়া কৰিছে, তেওঁ নাজানা কাম, বাইদেউ আচলতে এই নিৰক্ষতাৰ কাৰণটো আপোনালোকে বুজি পালেনে, গতিকে তেওঁলোকে কি কৰিছে, গতিকে এই নিৰক্ষৰতাটো আঁতৰাবৰ কাৰণে তেওঁ শিক্ষাৰ যে প্ৰয়োজন সেই কথাটো এটা গুৰুত্ব আহিল। মই আপোনালোকক চাৰিটা স্নেপশ্বট দিলোঁ, এই চাৰিটা স্নেপশ্বটত আপোনালোকক মই অকণমান সময় লওঁ। আমি কি আহিলোঁ, অন্ধবিশ্বাস আহিলোঁ, কলা বগা আমি আহিলোঁ, মই এনেই ক'লোঁ, তাৰপিছত আমি নিৰক্ষৰতা আহিলোঁ, আৰু আমি কি কৰিলোঁ, দুষ্ট ল'ৰাটোৰ কথা আহিলোঁ, এইটো হ'ল এয়া। ঠিক তেনেকে আপোনালোকৰ মনত আৰু কিছুমান সমস্যা আছে, সমস্যা কোনটো আছে, এনৰোলমেণ্ট প্ৰব্লেম আছে, তাৰপিছত আমাৰ কি কওঁ শিশু শ্ৰমিকৰ সমস্যা আছে, ড্ৰপ আউট প্ৰব্লেম আছে, এইটো কিয় হৈছে, এই কনচেপ্টবিলাক যি ভাল লগা ভাল লগা কৰি আপোনালোকে চাৰিটা বা তিনিটা গ্ৰুপ হয় আঠ মিনিটৰ ভিতৰত কৰিব পৰাকে সৰু সৰুকে এখন স্ক্ৰিপ্ট আহকচোন। আপোনালোকে বিশ্বাস কৰক এইবিলাক ডি এল এডৰ ষ্টুডেণ্টৰ ইয়াত চাওক, ইমান আগ্ৰহেৰে তেওঁলোকে শিক্ষণীয় বিষয়বিলাক ইয়াৰ নিজে ফটোগ্ৰাফ লগাইছে, ফটোগ্ৰাফ কৰি পেলাই তেওঁলোকে কনচেপ্ট ডেভেলপ কৰিছে, এয়া কনচেপ্ট কনচেপ্ট ডেভেলপ কৰি কেৰেক্টাৰবিলাক আইডেণ্টিফাই কৰিছে। তাৰপিছত এয়া আৰম্ভ হ'লে নহয়, দুপৰীয়া পাৰ হৈ গ'ল আবেলি সময়, মঞ্চত এঘাৰ বাৰ বছৰীয়া ছোৱালী পিন্ধনত এটা সাধাৰণ প্ৰক্ৰিয়া গৰমী, অ বাইদেউ মা কেতিয়া নাহিব, এইটো এইটো এটা মানে কি সিহঁতৰ কলোকেল লেংগুৱেজটো আমি ইউজ কৰিছোঁ, গতিকে এই ধৰণৰ কথাবিলাক সদায় গুৰুত্ব দিব আপোনালোকে যেতিয়া এনভাইৰনমেণ্টত যাব। এতিয়া অকণমান গ্ৰুপ হিচাপে দেখাওকচোন, কেইবাটাও আইটেম আছে, কি বেয়া কৰিলে, কি বেয়া কৰিলে,
No, I'm not a boss.
নাথাকিলে কি হব এই কথাটো বুঝি নাপায়। সেইকাৰণে বাইদেউ কল বুজাই দিও মই কৈ কৈ বলে নোৱাৰা হৈছে। বৰ সুন্দৰ পৰিৱেশ, ইমান গৰমো নাই, ইমান ঠাণ্ডাৰ দিনতো মানুহৰ এনেকুৱা নহয়, তাৰপিছত যেতিয়া গছৰ পৰিমাণৰ ভাৰসাম্যটো থাকিব তেতিয়া বতৰৰ ভাৰসাম্যটো থাকিব। আৰু মোৰ লগত খালি কাজিয়া কৰি থাকো ন, এতিয়া ভালকে বুজি লওক, গছ হব লাগে বাইদেউ। সংলাপ হিচাপে দিব লাগিব, তাই সেইখিনি কথা আয়ত্ত কৰিব, তাই বুজি পাব আৰু তাই দৃঢ় প্ৰতিজ্ঞ হব যে গছ কাটিব নালাগে, আমি নাথাকো। এই ৰদত মই ছাতিখন লৈ লৈ আহিছো, তই গছৰ তলত সুন্দৰকে চাহ থিয় হৈ আছো, দেখিছ মানে গছে আমাক চাও দিলে, হয়নে নহয়? তাৰোপৰি আমি যে সেই অক্সিজেন লওঁ, জানানে আমি উশাহত অক্সিজেন লওঁ, এইবিলাক জানিব লাগিব, শিকাব লাগিব নহয় ঘৰৰ ল'ৰা ছোৱালীবিলাকক। সেই অক্সিজেন আমি ক'ৰ পৰা পাওঁ জানানে? এই গছবিলাকৰ পৰাই পাওঁ। কাম কৰো নেকি আমি, আজি এটা সংকল্প লওঁ, যদি এটা গছ কাটা হয় তেনেহলে আমি এশডাল ৰুব লাগিব, হবনে? হব, ঠিক আছে। আপোনালোকে গমে পালে যে গছ কাটিব নালাগে, যদি এডাল গছ কটা হয় তেনেহলে আপোনালোকে এশডাল গছ পুলি ৰোৱাৰ কথা চিন্তা কৰিব। এই আমাৰ সম্পূৰ্ণ মাকৰ ঘৰলৈ যায় গছ গছনি ঘৰ দুৱাৰ মিয়ে উৰুৱাই মুখস্থ কৰি আহিবা দেই। আজি লাবণ্য অহা নাই নেকি স্কুললৈ? বাইদেউ আজি লাবণ্য অহা নাই। কিয় অহা নাই? ঘৰত কিবা অসুবিধা হ'ল নেকি? দেউতাকে খুব মদ খায় আৰু তাইক পঢ়াত অসুবিধা হয়, সেইকাৰণে মামাকৰ ঘৰলৈ গৈছে। আজিৰ পৰা
Police are rolling to go like, SP rolling to be like, police to be like,
আকৌ আপোনাৰ যিজন আই এছ অফিচাৰ আই পি এছ, তেওঁৰ ইয়াতো বেলেগ, তেওঁ কথা কোৱাৰ শৈলী, কথা কোৱাৰ ভংগী বেলেগ, কনিষ্টবলটো নেচাৰ বেলেগ, ই কথা কোৱাৰ ইয়াতো বেলেগ, এছ পি জনৰ বেলেগ, এই কথাবিলাক ভালকে আমি অবজাৰ্ভ কৰিব লাগিব।